যদি আপোনাৰ ঘৰত একোকেটা গেছ চিলিণ্ডাৰ আছে তেনেহ'লে আপুনি 500 টকা ৰেহাইত কেনেকৈ গেছ চিলিণ্ডাৰ ল'ব পাৰিব সেই বিষয়ে জনাম আজিৰ এই ভিডিঅ'টোতে। আপোনাৰ ঘৰত যিকোনো ধৰণৰ গেছ চিলিণ্ডাৰ নাথাকক কিয়, ভাৰত গেছ বা ইণ্ডেন গেছ বা এইচপি গেছ যিকোনো ধৰণৰ গেছ চিলিণ্ডাৰ নাথাকক কিয়, আপুনি 500 টকা ৰেহাইত কিন্তু গেছ চিলিণ্ডাৰ ল'ব পাৰিব। আৰু কেনেকৈ ল'ব পাৰিব ইয়াৰ সঠিক তথ্য দিম আজিৰ এই ভিডিঅ'টোত, গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ কিন্তু সম্পূৰ্ণকৈ চাই থাকিব। আপোনাৰ ঘৰত যিকোনো ধৰণৰ গেছ চিলিণ্ডাৰ থাকিলেও কিন্তু আপোনালোকে এটা পদ্ধতিতে মই যেনেকুৱাকৈ দেখুৱাই দিম আপোনালোকক ষ্টেপ বাই ষ্টেপ ফ'ল' কৰিলে আপোনালোকে নিজেই ঘৰত বহিয়ে এই কামখিনি সম্পূৰ্ণভাৱে কৰিব পাৰিব। চ' ফ্ৰেণ্ডসকল, বেছি কথা নাই, মোৰ ভিডিঅ'টোলৈ আগবাৰো। এইখিনিতে আৰু এটা গুৰুত্বপূৰ্ণ কথা যে যিসকলে পে'টিএম ব্যৱহাৰ কৰে জাষ্ট সেইসকলে কিন্তু এই সুবিধাটো ল'ব পাৰিব। অন্য ব্যক্তিসকলৰ বাবে হয়তো সুবিধাটো দিছেনে নাই মই নাজানো, কিন্তু পে'টিএমৰ পৰা কিন্তু আপোনালোকে এই 500 টকা ৰেহাইটো পাব। গতিকে আপোনালোকে পে'টিএমটো যদি আপডেট কৰা নাই তেনেহ'লে আকৌ আপডেট কৰি ল'ব আপোনালোকে প্লে' ষ্ট'ৰৰ পৰা, অন্যথা কিন্তু আপোনালোকে এই যিটো সুবিধা সেই সুবিধাটো নাপায়, 500 টকা ৰেহাইটো নাপায়। তো আপোনালোকে কি কৰিব, পে'টিএমটো খোলাৰ পিছত আপোনালোকে যিটো দেখিব পাইছে ৰিচাৰ্জ এণ্ড পে' বিলছ, আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে চাওক ফ্ৰেণ্ডসকল, বুক এ চিলিণ্ডাৰ আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব। এই অপশ্যনটোত ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক দুটা অপশ্যন আছে, এটা হ'ল ওপৰত থওক, এটা হ'ল পে' গেছ বিল আৰু এটা হ'ল বুক এ চিলিণ্ডাৰ। আপোনালোকে যিটো অপশ্যনটোতো চিলেক্ট কৰি থ'ব, তাৰপিছত ইয়াতে চাওক মই অফাৰটো দেখুৱাইছোঁ আপোনালোকে, অলপ স্ক্ৰল ডাউন হৈ আহিলে তলত অফাৰ অপশ্যন পাব, ইয়াতে প্ৰথম যিটো আছে এল পি জি ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াতে চাওক আপ টু আৰ এছ কেশবেক অন ফাৰ্ষ্ট এল পি জি চিলিণ্ডাৰ বুকিং অন পে'টিএম, অৰ্থাৎ আপোনালোকে প্ৰথম এটাই পাব, পাৰে পাৰে নাপায়। আপোনালোকে প্ৰথম যিটো গেছ চিলিণ্ডাৰ পে'টিএমৰ পৰা বুক কৰিব সেইটো আপোনালোকে কিমান 500 টকা কেশবেক পাব। ইয়াৰ লগতে আপোনালোকে তলত আৰু এটা অপশ্যন পাব, সেইটো হ'ল প্ৰম' কোডৰ। আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যে প্ৰম' কোড আপোনালোকে এটা ইউজ নেট টু এপ্লাই প্ৰম' কোড, আপোনালোকে কিন্তু প্ৰম' কোড মানে ব্যৱহাৰ কৰিব লাগিব, তেতিয়াহে আপোনালোকে পাব। আপোনালোকে যিটো দেখিব পাইছে ফাৰ্ষ্ট এল পি জি এটা প্ৰম' কোড, ইয়াতে আপোনালোকে নিশ্চয় দেখিব পাইছে ফাৰ্ষ্ট এল পি জি ইন দ্য এপ্লাই প্ৰম' কোড, আপোনালোকে কিন্তু এই প্ৰম' কোডটো এপ্লাই কৰিব লাগিব, তেতিয়াহে আপোনালোকে 500 টকা কেশবেক পাব, অৰ্থাৎ ঘূৰাই পাব। আৰু আপোনালোকে কিমান 24 ঘণ্টাৰ ভিতৰতে 500 টকাটো ঘূৰাই পাব। ইয়াৰ লগতে চাওক আৰু এটা অপশ্যন দিয়া আছে যে এই অফাৰ, দিছ অফাৰ ইজ ভেলিড টিল 30 ছেপ্টেম্বৰ 2022 অনলি, অৰ্থাৎ আপোনালোকে ছেপ্টেম্বৰৰ 30 তাৰিখলৈকে এই অফাৰটো পাই থাকিব, অৰ্থাৎ আপোনালোকে ইয়াৰ আগতে কৰিব লাগিব, তেতিয়াহে আপোনালোকে 500 টকাৰ অফাৰটো পাই যাব। ইয়াৰ লগতে এতিয়া মই আপোনালোকে দেখুৱাইছোঁ যে আপোনালোকে কেনেকৈ মানে গেছ চিলিণ্ডাৰটো বুক কৰিব। তাৰ আগতে আপোনালোকে কি কৰিব, ধৰক আপুনি যদি ভাবে যে আপোনালোকে পে'টিএমত প্ৰথমতে টকাখিনি লৈ ল'ব তেনেহ'লে আপোনালোকে এটা ভাল সুবিধা পাব, সেইটো হ'ল যে আপোনালোকে ফাৰ্ষ্ট টাইম আকৌ বেকত আহি আপোনালোকে এড মানিত অপশ্যনত ক্লিক কৰিব। এড মানি অপশ্যনত ক্লিক কৰি ধৰক আপোনালোকে গেছ চিলিণ্ডাৰ বাবে যিমান টকা পে' কৰিব লাগিব সেই টকাখিনি আপোনালোকে ইয়াতে এড কৰি ল'ব। চাওক মই বহাই আছোঁ, মই কিমান টকা 628 টকা পে' কৰিব লাগিব, মই 628 বহাই দিছোঁ। এইটো ছাইডত দেখিব পাইছে এপ্লাই প্ৰম' কোড, আপোনালোকে এইটো ক্লিক কৰি ইয়াতে আপোনালোকে যিটো ফাৰ্ষ্ট এল পি জি প্ৰম' কোড দেখিব পাইছে সেইটো বহাই আপোনালোকে এই 628 টকা মানে এড কৰি ল'ব। এই 628 টকা যিহেতু আমি কি কৰিব লাগিব, পে'মেণ্ট কৰিব লাগিব। তো মই আকৌ আগৰ অপশ্যনটোত গুচি গৈ আছোঁ। তো ইয়াতে চাওক আপোনালোকে বুকে চিলিণ্ডাৰ থাকিবলৈ দিব, ইয়াতে ছিলেক্ট ইউৰ গেছ প্ৰভাইডাৰ, ইয়াতে আপোনাক ক্লিক কৰি আপোনাৰ যিটো কোম্পানীৰ গেছ আছে আপোনালোকে সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকৰ ৰেজিষ্টাৰ মোবাইল নাম্বাৰ, অন্যতে আপোনালোকে কি কৰিব পাৰিব এল পি জিৰ আইডি আপোনালোকে ভৰাই দিব, এল পি জি গেছৰ সেই আইডিটো ইয়াতে ভৰাই দিব। আৰু এই আইডি কেনেকৈ ল'ব লাগে সেইটো মই দেখুৱাই আছোঁ। আৰু মাজৰ আইডিটো বিচাৰি ওলোৱাৰ বাবে আপোনালোকে কি কৰিব লাগিব, মাই এল পি জি ডট ইনত আপোনালোকে চাৰ্চ কৰি আহিব লাগিব। এই ৱেবছাইটটোত অহাৰ লগে লগে মই আপোনালোকৰ কাৰণে ডিছক্ৰিপশ্যনৰ লিংকটো দি থ'ম। অহাৰ লগে লগে ইয়াতে চাওক অনলাইন প্লিজ ইণ্টাৰ 7, ইয়াতে চাওক ক্লিক হেয়াৰ টু ইয়ৰ এল পি জি আইডি, আপোনালোকে এই ওপৰত যিটো ক্লিক হেয়াৰ অপশ্যন আছিল নীলা ইয়াতে ক্লিক কৰিব। তাৰপিছত ইয়াতে চাওক 3টা অপশ্যন আছে আপোনাৰ যিটো গেছৰ কোম্পানী, ভাৰত গেছ বা এইচ পি বা ইণ্ডেন, আপোনালোকে যিকোনো আপোনাৰ যিটো হয় সেইটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আকৌ এটা পেজ লোডিং হ'ব, পেজটো লোডিং হোৱাৰ পিছত আপোনালোকে অলপ স্ক্ৰল ডাউন হৈ আহি ইয়াতে মানে কেইটামান ইয়াতে চাওক নৰ্মেল চাৰ্চ আছে, ইয়াতে চাওক কুইক চাৰ্চ আৰু এটা হ'ল নৰ্মেল চাৰ্চ। আপোনালোকে নৰ্মেল চাৰ্চত যায় ষ্টেটটো ছিলেক্ট কৰিব পোনপ্ৰথমতে, তাৰপিছত ইয়াৰ পৰা আপোনালোকৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব, তাৰপিছত ইয়াৰ পৰা আপোনালোকে আপোনাৰ গেছ এজেঞ্চিৰ নামটো আপোনালোকে ছিলেক্ট কৰিব লাগিব। তাৰপিছত আপোনালোকে কি কৰিব, কনজিউমাৰ আইডি, আপোনাৰ পাছবুকৰ যিটো কনজিউমাৰ আইডি আছে মই দেখুৱাই আছোঁ, এইটো হ'ল পাছবুকৰ কনজিউমাৰ আইডি, আপোনালোকে এনেকুৱাকৈ পাই যাব। এই আইডিকেইটা কিন্তু আপোনালোকে কি কৰিব লাগিব, পিছত আপোনালোকে বহাই দিব। বহাই দিয়াৰ পিছত আপোনালোকে এই কেপচাৰ কোড এই বাকচত বহাই আপোনালোকে প্ৰচিডত ক্লিক কৰিব লাগিব। কনজিউমাৰ আইডি বহাই আপোনালোকে কেপচাৰ কোডটো বহাই আপোনালোকে কি কৰিব, পৰিচিত অপশ্যনত ক্লিক কৰিব। পৰিচিত অপশ্যনত ক্লিক কৰাৰ লগে লগে আকৌ এবাৰ লোডিং হ'ব, লোডিং হোৱাৰ পিছত আপোনালোকে ইয়াতে তলত 17 সংখ্যক যিটো আইডি ইয়াতে চাওক ইউৰ এল পি জি আইডি ইমান ইমান, আপোনালোকে এই আইডিকেইটা মানে কপি কৰি ল'ব, আনহাতে আপোনালোকে লিখি থৈ দিব, মানে খালী ঠাই আছে এইখিনি আপোনালোকে গুচাই দিব লাগিব। তো এইখিনি গুচাই দিয়াৰ পিছত আপোনালোকে কি কৰিব, প্ৰচিড অপশ্যনত ক্লিক কৰি দিব।
তারপর আপনাদের কি করবো চাওক, এতে আপনাদের প্রসেট অপশনত ক্লিক করার লগে এতে যার নামত গেস্ট লো আছে তার নাম লগতে এলপিজি আইডি আর এজেন্সির নাম লগতে কি টাকা আপনাদের পে করব লাগবে এতে চাওক 628 টাকা আপনাকে এখানে শো করবো। এতে আপনাকে ফার্স্ট ফরওয়ার্ডত ক্লিক করে আপনাকে প্রসেট টু পেত ক্লিক করব লাগবে। যেতে আপনাকে প্রসেট টু পে ক্লিক করব তেতিয়া আপনাদের পেটিএমর ব্যালেন্স থাকলে পেটিএমর পর আপনাকে পে করে পারিব, আর যদি পেটিএমত না থাকে তাহলে আপনাকে কি করব পারিব আপনার ব্যাংকের পর পে করব লাগবে। মোর এতে যেহেতু ব্যাংক দেখাইছে মোর যেহেতু পেটিএমর ব্যালেন্স নাই সেই কারণে ব্যাংক শো করে আছে, আর মই যেহেতু যোয়াকালি গ্যাস সিলিন্ডার লইছি গতিকে মই কি করো এতে পে নকরো, জাস্ট বাকিখিনি একে সেম প্রসেস আপনাকে জাস্ট ইয়ার পর পে করে দিলে আপনার কাম সাকসেসফুলি হয়ে যাব। তো প্রত্যেকটো গ্যাস কোম্পানির বাবে একই সিস্টেম, তো আপনাকে স্টেপ বাই স্টেপ ফলো করলে নিজেও করব পারিব। তো ফ্রেন্ডসকল আশা করো আপনাকে নিশ্চয় এই ভিডিওটি ভাল পাইছে আর 500 টাকার রায়টো আপনাকে নিশ্চয় লব পারছে। এরগতে আপনাকে নিশ্চয় কমেন্ট জানাবো যে আপনার কোন কোম্পানির গ্যাস, ভারত গ্যাস নে ইন্ডন গ্যাস নে এসপি গ্যাস আপনার যেটো হয় নিশ্চয় কমেন্ট জানাবো, কেন যেতিয়া সেই কোম্পানির গ্যাসের অফার আসবো মই আপনাদের জানাই থাকিম, গতিকে আপনাকে কমেন্ট জানাবলে পাহৰি নাযাব। আর আগলে এনেকুৱা হেল্পফুল ভিডিও মই সদায় সদায় পাই থাকিবলৈ চ্যানেলটো সাবস্ক্রাইব করে দিব। সো ফ্রেন্ডসকল আজিলৈ মানে বাই বাই।